নমস্কার আপোনালোক সকলোকে আসামিস লাইভ ইনফো ইউটিউব চ্যানেললৈ স্বাগতম জনাইছো। তো বন্ধুসকল, আজি দিন রাজ্যকে ধরে সমগ্র দেশে কেবাটাও গুরুত্বপূর্ণ খবর আপোনালোকৰ বাবে সংগ্রহ করা হয়েছে, আর এই খবর কেটে আপোনালোকৰ বাবে বহুতেই জরুরি। গতি আপনাদের ভিডিওটি স্কিপ নকি শেষর লোক চাই থাকি, আর যদি চ্যানেলটলে নতুন করেছে চ্যানেল সাবস্ক্রাইব করে কাষত থাকা বেল আইকনটো প্রেস করে দিন, আর যদি ভিডিওটি চাই ভাল পায় এটা লাইক করে আমাক উৎসাহিত করবে। আজি দিনটো প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে দিয়া এজাহাৰ গ্ৰহণ নকৰিলে দিছপুৰ আৰক্ষীয়ে। অসম কংগ্ৰেছে দিবলৈ গৈছিল এই এজাহাৰ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে দিয়া এজাহাৰ গ্ৰহণ নকৰে অসম আৰক্ষীয়ে। এই অভিযোগ উত্থাপন কৰিছে প্ৰদেশ কংগ্ৰেছে। উত্তৰাখণ্ডৰ নিৰ্বাচনী সভাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ পিতৃ সম্পৰ্কে কৰা মন্তব্যক লৈ মুখ্যমন্ত্ৰীগৰাকীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিবলৈ দিছপুৰ আৰক্ষী থানাৰ কাষ চাপিছিল কংগ্ৰেছ। আমি অসম প্ৰদেশ সমিতিৰ পৰা দিছপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিব বিচাৰিছিলোঁ, কিন্তু দিছপুৰ থানাই এজাহাৰ গ্ৰহণ কৰিবলৈ অস্বীকাৰ কৰে। গোচৰ পঞ্জীয়ন কৰাটো এটা পৃথক বিষয়, কিন্তু তেওঁলোকে এজাহাৰ গ্ৰহণ কৰিবলৈকে স্পষ্টভাৱে অস্বীকাৰ কৰিছিল। এজাহাৰ দাখিলৰ কাৰণটো আছিল ৰাহুল গান্ধীৰ পিতৃ সম্পৰ্কে কৰা অপমানজনক মন্তব্য। ই পৰোক্ষভাৱে আমাৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী আৰু শ্বহীদ ৰাজীৱ গান্ধী আৰু ছোনিয়া গান্ধীৰ ভাৱমূৰ্তি কলুষিত কৰে। বিষয়টো সংবেদনশীল হোৱাৰ বাবে আমি বিষয়টো উত্থাপন কৰিব বিচাৰোঁ, কিন্তু তেওঁলোকে এজাহাৰ গ্ৰহণ কৰিবলৈ অস্বীকাৰ কৰিছিল। অসম কংগ্ৰেছৰ শ্ৰেষ্ঠ নেত্ৰী মীৰা বৰঠাকুৰে এইদৰে কয়। আমাৰ হাতত আহি পোৱা তথ্য অনুসৰি এই ঘটনা সন্দৰ্ভত বিৰোধী দলৰ নেতা দেৱব্ৰত শইকীয়াই কয়, যদি আৰক্ষীয়ে এজাহাৰ গ্ৰহণ কৰিবলৈ অস্বীকাৰ কৰে তেন্তে কংগ্ৰেছে আদালতৰ কাষ চাপিব লাগিব। একেধৰণৰ ঘটনাৰ ক্ষেত্ৰত মই কেইবাবাৰো আইনী আশ্ৰয় ল'ব লগা হৈছিল। ইফালে তেলেংগানাৰ প্ৰদেশ কংগ্ৰেছে ৰাহুল গান্ধীৰ সন্দৰ্ভত কৰা মন্তব্যক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে অভিযোগ দাখিল কৰিছে। তেলেংগানা কংগ্ৰেছৰ জ্যেষ্ঠ নেতা তথা সাংসদ ৰেৱন্ত ৰেড্ডীয়ে অসমৰ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে অভিযোগ দাখিল কৰিছে। উল্লেখযোগ্য যে 11 ফেব্ৰুৱাৰী উত্তৰাখণ্ডৰ এক সভাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 2016 চনৰ ছেপ্টেম্বৰ মাহত হোৱা চাৰ্জিকেল ষ্ট্ৰাইকৰ প্ৰমাণ কৰাৰ দাবীৰ বাবে ৰাহুল গান্ধীক সমালোচনা কৰিছিল আৰু কৈছিল যে বিজেপিয়ে কেতিয়াবা তেওঁকজন প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীৰ পুত্ৰ হয়নে বুলি প্ৰমাণ দাবী কৰিছিল নেকি। দৰ্শকসকল, আজিৰ দিনটোৰ পৰৱৰ্তী খবৰটো হৈছে আজিৰে পৰা অসমত নাথাকে কোনো ধৰণৰ কভিড নিষেধাজ্ঞা। কেৱল মনত ৰাখিব লাগিব দুটা কথা, আজিৰে পৰা ৰাজ্যত নাথাকে কোনো ধৰণৰ কভিড নিষেধাজ্ঞা। প্ৰাক কভিড পৰিস্থিতিলৈ ঘূৰি আহিল ৰাজ্য। পুৱা 6 বজাৰ পৰা সকলো প্ৰত্যাহাৰ কৰা হ'ল কভিড নিষেধাজ্ঞা। সোমবাৰে এই কথা ঘোষণা কৰে ৰাজ্য চৰকাৰে। মেঘ সাধন সম্পূৰ্ণৰূপে প্ৰত্যাহাৰ কৰিলে চৰকাৰে। এতিয়াৰ পৰা সকলোৱে প্ৰাক কভিড কালৰ দৰে বিনা বাধাই দৈনন্দিন জীৱন উপভোগ কৰিব পাৰিব। অৱশ্যে কভিড আচৰণ মানি চলাটো হ'ব বাধ্যতামূলক। ৰাজহুৱা স্থানত মাস্ক পৰিধান কৰাটো বাধ্যতামূলক। ৰাজহুৱা স্থানত যাবলৈ কভিডৰ দুয়োপালে ভেকচিন গ্ৰহণ কৰাৰ প্ৰমাণ পত্ৰ থকাটো বাধ্যতামূলক। বিমানবন্দৰ, ৰেল ষ্টেচন, হস্পিটেল আদিত থকা কভিড পৰীক্ষাৰ সকলো নিয়ম প্ৰত্যাহাৰ কৰা হৈছে। এতিয়া সকলো ধৰণৰ সামাজিক, ধৰ্মীয়, ৰাজনৈতিক কাম কাজ বিনা বাধাই কৰিব পাৰিব। বিবাহ, মৃতকৰ সৎকাৰ আদি কাৰ্যতো কোনো বাধা নিষেধ নাথাকিব। বজাৰ, সমাজ, ছবিগৃহকে ধৰি শ্বপিং মল আদি সম্পূৰ্ণ খোলা থাকিব। আৰু লগতে ৰাজ্যৰ বিদ্যালয়, মহাবিদ্যালয়, বিশ্ববিদ্যালয়সমূহ প্ৰাক কভিড কালৰ দৰে স্বাভাৱিক ৰূপত আৰম্ভ হ'ব। দৰ্শকসকল, আজিৰ দিনটোৰ পৰৱৰ্তী খবৰটো হৈছে নগাঁৱত পুনৰ আৰক্ষীৰ এনকাউণ্টাৰ, আৰক্ষীৰ গুলিত আহত ড্ৰাগছ মাফিয়া শ্বাহজাহান। আমাৰ হাতত আহিব তথ্য অনুসৰি পুনৰ নগাঁও আৰক্ষীৰ গুলিত ধৰাশায়ী হ'ল এটা দুৰ্ধৰ্ষ ড্ৰাগছ মাফিয়া। নগাঁও আৰক্ষীৰ এটা দলে জুৰিয়া বালিকুটিয়াত অভিযান চলোৱাৰ সময়তে সংঘটিত হৈছে এই এনকাউণ্টাৰৰ ঘটনা। নগাঁও আৰক্ষীৰ ভাৰপ্ৰাপ্ত আৰক্ষী অধীক্ষক ধ্ৰুৱ বৰাই সংবাদ মাধ্যমক জনোৱা অনুসৰি আৰক্ষীৰ এটা দলে গোপন সূত্ৰৰ পম খেদি জুৰিয়া বালিকুটিয়াত অভিযান চলাই বুজন পৰিমাণৰ ড্ৰাগছসহ শ্বাহজাহান আলী ওৰফে চাজুক আটক কৰে। আৰক্ষীয়ে চাজুৰ বাসগৃহত তালাচী চলাই হিৰোইন উদ্ধাৰ কৰে, কিন্তু হঠাৎ চাজুৱে আৰক্ষীৰ এজন জোৱানক আক্ৰমণ কৰি পলায়নৰ চেষ্টা চলায়। উপায়ন্তৰ হৈ আৰক্ষীয়ে শ্বাহজাহানৰ ভৰিত গুলী চালনা কৰে। উল্লেখযোগ্য যে ভৰিত গুলি লগা শ্বাহজাহানক প্ৰথম অৱস্থাত নগাঁৱৰ ভোগেশ্বৰী ফুকনেনীৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হয়, কিন্তু চিকিৎসকে উন্নত চিকিৎসাৰ বাবে পিছত গুৱাহাটী মেডিকেল কলেজ হস্পিটেললৈ প্ৰেৰণ কৰে। উল্লেখযোগ্য যে আনন্দ মিশ্ৰই নগাঁও জিলাৰ দায়িত্ব এৰাৰ পিছত এতিয়া হৈছে নগাঁও আৰক্ষীৰ প্ৰথমটো এনকাউণ্টাৰ। দৰ্শকসকল, আজিৰ দিনৰ আন এটা খবৰলৈ আহিছোঁ। পৌৰসভাৰ বাবে নাপালে টিকট, বিজেপি ত্যাগ কৰি নিৰ্দলীয় ৰূপে দাখিল কৰিলে মনোনয়ন। বিশ্বনাথ বিজেপিত বিসম্বাদ। পৌৰসভা নিৰ্বাচনক কেন্দ্ৰ কৰি বিজেপিৰ আৰম্ভ হৈছে বিসম্বাদ। প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতে দেখা দিলে বিশ্বনাথৰ বিজেপিত। দক্ষতা সম্পন্ন প্ৰাৰ্থীক টিকট দিয়াৰ অভিযোগ তুলি বিশ্বনাথ চাৰিআলি পৌৰসভাৰ সদ্যপ্ৰাক্তন পৌৰপতি ৰুলি শৰ্মাৰ নেতৃত্বত বিজেপিৰ তিনিগৰাকী প্ৰাক্তন ৱাৰ্ড সদস্যই নিৰ্দলীয় হিচাপে দাখিল কৰিলে মনোনয়ন। পৌৰসভাৰ 4 নং ৱাৰ্ডৰ পৰা প্ৰাক্তন পৌৰপতি ৰুলি শৰ্মা, 2 নং ৱাৰ্ডৰ পৰা উপ পৌৰপতি মথিকি সেন, 2 নং ৱাৰ্ডৰ পৰা সদস্য প্ৰাক্তন ৱাৰ্ডৰ সদস্য ৰীতা মহন্ত, 5 নং ৱাৰ্ডৰ পৰা সদস্য প্ৰাক্তন ৱাৰ্ড সদস্য সেবিকা ভদ্ৰই মনোনয়ন দাখিল কৰে। লগতে 6 নং ৱাৰ্ডৰ পৰা বিজেপি ত্যাগ কৰি নিৰ্দলীয় হিচাপে মনোনয়ন দাখিল কৰিছে প্ৰাক্তন কিষাণ মৰ্চাৰ মণ্ডল সভাপতি
কিষাণ মৰ্চাৰ মণ্ডল সভাপতি দেৱজিৎ শৰ্মাই আৰু সাত নং ৱাৰ্ডৰ পৰা বিজেপি কৰ্মী লাৱণ্য গগৈয়ে দল ত্যাগ কৰি মনোনয়ন দাখিল কৰিছে। উল্লেখযোগ্য যে ছয় নং ৱাৰ্ডত মিলন বৰা নামৰ ব্যক্তিজনক বিজেপিয়ে টিকট প্ৰদান কৰিছে। আনহাতে ৰাইজৰ দাবীত সদ্যপ্ৰাক্তন সভাপতি ৰুলি শৰ্মাই মনোনয়ন দাখিল কৰিলে বুলি আগত মন্তব্য কৰে। দৰ্শকসকল, আজি দিনটো এটা ৰাষ্ট্ৰীয় পৰ্যায়ৰ খবৰলৈ আহিছোঁ। কংগ্ৰেছৰ বাবে ডাঙৰ আঘাত, প্ৰাক্তন আইন মন্ত্ৰী অশ্বিনী কুমাৰে পদত্যাগ কৰে, সোনিয়া গান্ধীলৈ প্ৰেৰণ কৰিলে পদত্যাগ পত্ৰ। আমাৰ হাতত আহি পৰা তথ্য অনুসৰি পাঁচখন ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ মাজতে কংগ্ৰেছে এক ডাঙৰ বিফলতাৰ সন্মুখীন হৈছে। প্ৰাক্তন কেন্দ্ৰীয় আইন মন্ত্ৰী অশ্বিনী কুমাৰে মঙলবাৰে দলৰ পৰা পদত্যাগ কৰিছে। কুমাৰে আজি ৰাতিপুৱা কংগ্ৰেছৰ অধ্যক্ষ সোনিয়া গান্ধীলৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছিল আৰু কৈছিল যে তেওঁ দলৰ বাহিৰত থাকি দেশৰ বাবে ভালদৰে কাম কৰিব পাৰে। তেওঁ মনমোহন সিঙৰ নেতৃত্বাধীন ইউপিএ চৰকাৰৰ আইন মন্ত্ৰী আছিল। কুমাৰে লিখিছে, বিষয়টো বিবেচনা কৰাৰ পিছত মই এই সিদ্ধান্তত উপনীত হৈছোঁ যে বৰ্তমান পৰিস্থিতিত আৰু মোৰ মৰ্যাদাৰ সৈতে সংগতি ৰাখি মই দলৰ বাহিৰে ৰাষ্ট্ৰীয় উদ্দেশ্যটো ভালদৰে অনুসৰণ কৰিব পাৰিছোঁ। এই নাই সৈতে কথা পাতে তেওঁ কয়, এনেকুৱা দল নহয়, দলটোক নেতৃত্ব দিবলৈ আমাৰ ওচৰত পৰিৱৰ্তনশীল আৰু অনুপ্ৰেৰণাদায়ক নেতৃত্ব নাই। মই ৰাজনীতি বা ৰাজহুৱা সেৱা এৰি দিয়া নাই। মই দেশৰ প্ৰতিটো মোৰ কৰ্তব্য পালন কৰি যাম।